বিচাৰি ফুৰিলো ঐ ধুনীয়া পদুম ফুল আই পালো গৈ বিলৰে ভেট ঐ মই বকুল পুলিচ ঐ মূৰৰ ৰঙা টুপি আই হাততে ৰাইডাং বেট হাই ঐ সপ্তনতে বেগদাল মই দিলি যে কি হল ওসি সারলে ভয় নাই আই ঐ তেও তো তেজ মঙহৰ মানুহে তাতে অসমীয়া আৰু মোৰ জি বিহু গীতৰ খুৰিয়া পাক কোনোবাই বেয়া পাব পাৰেনে এনেকৈ থানাত বিহু গাই থকা শুনিলে ছাৰে গালি দিব কি বেয়াৰি কামডাল কৰিলো হা আনৰ নিচিনাকে হেৰি মাত মাতি থাকে নাই নহয় তই ক'ত বুজিবি বিহু গীতৰ মহিমা বিহুৱে স্থান কাল পাত্ৰ একো নাচায় চাওঁ চাহকাপ দে এই কাপ চাহ অচি ছাৰলে বনাই আনিছো তোলৈ নহয় ছাৰলে যি বস্তু অনা যায় টেষ্ট কৰি দিবলৈ কৈছে অৰ্ডাৰ আছে হয় নেকি ভাল হৈছে নে একো ভাল হৈছে অ অ কাপতে মুখ লগাই খাবলৈ ললি যে সারে কি খাব তই আৰু কাপ চাহ কৰিবি গৈ সারহি পোৱাহি নাই ৰিক্সা ৰবা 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 ভাড়া কেইটকা হ'ল এনেইতো বেছিয়ে হয় আপুনি 40 টকাকৈ দিয়ক আৰু 40 টকা এইখন বাদ আহোঁতে ইয়াত ৰিক্সাৰ ভাড়াটো ইমান বেছি নে অ ডাঙৰে তাৰমানে নতুন হেৰি মই বুলিহে কমাই কৈছোঁ অইন কোনোবা ঠগবাজে পোৱাহেঁতেন আপোনাৰ দিগদাৰিয়ে আছিল হ'লেও বৰ যুক্তিপূৰ্ণ হোৱা নাই 1 কিলোমিটাৰ হিচাপত 1 কিলোমিটাৰো নহ'ব অ তাৰমানে আপোনাৰ ভাড়া দিয়া মতলব নাই উচিত ভাড়াটো দিম 5 টকা এ নহ'ব নহয় এ 2-4 জনক সুধি চাওক লগতে এখন থানা তালৈকে বলক মই বিচৰাটো উচিত হয়নে নহয় ক'ব নহয় তাত ঠিক আছে ব'লা ব'লক ব'লা কিলোমিটাৰ হিচাপে প্লেনৰ ভাড়াও কম হেকিলে অ ডবল ডিউটি দেখোন কি সকামত নাই ফেলাই আহিলি অ বকুল কাইদেউ এই আপুনিয়ে বিচাৰ এটা কৰি দিয়কচোন এখেতক মই গড়মূৰ চাৰিআলিৰ পৰা ইয়ালৈকে মোৰ গাড়ীত উঠাই আনিলোঁ এতিয়া মই বিচৰা ভাড়াটো এখেতে দিব খোজা নাই অহ এই আপুনিয়ে কওকচোন এই তাৰ পৰা ইয়ালৈকে 40 টকা ভাড়া দিব পাৰিনে এই কেনেকৈ নহ'ব হে এই আপুনিচোন জানেই ইয়াৰ ভাড়া ইমানেই হেৰি এইবোৰ সৰু সৰু মানুহ বুজিছে আপোনাকতো দেখাত বেছ ভদ্ৰই লাগিছে দি দিয়ক বুজিছে বিচৰাটো দি দিয়ক আপুনি ক'লে বুলি এই নাভূত নাচত ভাড়াটো মই দি দিম নে আপোনালোকৰ ওপৰলৈ আছে নেকি আছে ওপৰলাক বিচাৰিলে যেতিয়া কেছটো গহীনেই হ'ল আৰু পোৱাহি নাই ভিতৰলৈ বলক অলপ বহিব লাগিব আহক এহ মিছা মিছি টাইম লষ্ট বলক
বলক কাইদেউ আহক আহক। এই দাবলগুটি তোর ভাড়া লোভটো আমার এখেতে এখন কি কাগজ দিছে ধরিব পাইছনে? দাস তুমি একা জানো সারা কি দেখিলে একু ধরিব পা নাই। এইখন জয়নিং লেটার, এখেত এএসআই বৰুৱা। আজিৰ পৰা আমাৰ থানাত পোষ্টিং। হব যোৱা, মানুহক এনেকে ঠগিব নাপায়, আৰু আজিৰ পৰা যাতে তুমি এনেকুৱা ভুল কেতিয়াও নকৰা, ঠিক আছে? যোৱা এৰা, মই প্ৰথমতে দেখোতে ছাৰক ধৰিব পাৰিছিলো নহয়, চেহেৰাটো আছোতো, কিন্তু নকলে নো আৰু, আমাৰ নিচিনা সামান্য ন মনুষ্যা কি ভুভা পাম। হ'ব হ'ব দিয়া, কাইলৈৰ পৰা বৰুৱা অফিচত বহিব, টেবুলখন ভালকৈ ৰাখিবা, বুজিছে বৰুৱা? মোটামুটি আপুনি ইয়াত ভালেই পাব। ছাৰ, পুলিচৰনো কি ভাল বেয়া, ডিউটিটো কৰিবই লাগিব। ৰ'ব, মই আপোনাক ফৰ্মেল চিনাকি কৰাই দিওঁ। এখেত বকুল দাস, যথেষ্ট ছিনিয়ৰ। নমস্কাৰ ছাৰ। নমস্কাৰ। বিহু নামত আছেই নহয়। ঐ, আজি গধূলিকৈ যামেও মই না, ঐ বাটৰে নঙলা খুলি, ঐ কুকুৰে ভুকিলে ওলাই তই আহিবি, ঐ ক'ত কি দেখিছে বুলি। পিছে ছাৰক মই এনেকৈ দেখা পাম বুলি ভবাই নাছিলো নহয়। বাৰু ছাৰ, বকুল দাসক চিনি পালোঁ, কিন্তু এওঁৰ নাম ডাবল ডিউটি নে? এওঁ আকৌ দিনত ৰিক্সা চলায়, ৰাতি কাৰোবাৰ বাৰীৰ তামোল পাণ ছাগলী কুকুৰা হাঁহ আদি কালেকশ্যনত যায়। দুই বেলা ডিউটি কৰে কাৰণেই আমাৰ দাসে নাম দিলে ডাবল ডিউটি। দুখীয়া মানুহ আৰু ছাৰ, এনেই নামটো হৰেশৰ, ছাৰহেঁতে মৰমতে ডাবল ডিউটি বুলি মাতে আৰু। দাস, যোৱা এখেতক কোৱাৰ্টাৰটো দেখুৱাই দিয়াকৈ। হ'ব ছাৰ। আপুনি কোৱাৰ্টাৰটো চাই মেলি ঠিক ঠাক কৰি লওকগৈ, আজি মই আপোনাৰ ডিউটি নেপেলাওঁ। থেংক ইউ ছাৰ। এই বেগ উঠা, আহক ছাৰ। যা হওক, ছেকেণ্ড অফিচাৰে জইন কৰি মোৰ বহুখিনি টেনচন কমাই দিলে। ছাৰ, ইয়াত লোকেল মাছ বৰ সস্তা নহয়, কি মাছ লাগিব ছাৰ? কাৱৈ, গৰৈ, পুঠি, খলিহনা, ৰৌ, বৰালি। এই শাক পাচলি কেনেকৈ চিন্তা নকৰিব ছাৰ, আপুনি অৰ্ডাৰ কৰিলে ফ্ৰেছ ফ্ৰেছ তাজা শাক আনি আপোনাৰ ৰুমত সাজি কৰাই দিম ছাৰ। নাই, হ'ব হ'ব, কোনফালে যাম? এইফালে ছাৰ, এইফালে বলক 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 বলক। কেছটোনো কি? ছাৰ, এইফালে এইফালে বলক বলক ছাৰ, আপুনিয়ে মই একেলগে থাকিবলৈ পাম নহয় ছাৰ? কোৱাৰ্টাৰটো খালী হৈ থকা কিমান দিন হ'ল? আগৰজন ছেকেণ্ড ছাৰ দুদিনমানহে থাকিলে, মাত্ৰ দুদিনমান তাচ খেল পাতিলে, তাকো হৈছে ছাৰ ধমকি দিয়াত বন্ধ হৈ গ'ল। তেতিয়াহ'লে লেতেৰাই হৈ আছে। ঠিক আছে, চাফ কৰি ল'ব লাগিব, বলক। বলক।
सर आगर तला तो खुली कंडिशन तो चाय लाते बरहम का आसुए ना सर चिंता कर बोलक बोलक सर এইজন নতুনকে আহিলে হবলা তাতে ভিনিহি দেখুন লিটিকাই হৈ লাগিয়ে গৈছে কি কথা ঠিক নাই কিছুমান দেখুন আহিয়ে থাকে কিছুমান দেখুন গৈয়ে থাকে তাকে কৰিবলৈকে থানাখন আছে নেকি সারব সারম তেনে গৈ থাকো এ দুখতে নধৰিব আৰু ভুলতে মিষ্টেক হল আৰু এই কি কৰিছ কি কৰিছ দম আইছ দেই হ'ব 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 নালাগে মই আহক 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 অ পূর্ণিমা পূর্ণিমা তোর কাপোকেইটা ধরে ইমান সময় লাগে না ভিনিয়ারে কোন পাকত আহি ভাত বিচারেহি তা ঠিক নাই মোর ডালি ভাজি হলে তো হাউট কই আহি চাউল কেইটা ধুই দেহিছুন স্যার এইটা রুম এইটা রুম লগত খা পাক ঘর কেনেকুৱা লাগিছে স্যার উপায়তো নাই ইয়াকে ঠিক কৰি লব লাগিব হে পুলিশৰ মানুহ থাকিবনো কিমান দিন বিহু নামত আছে নহয় স্যার বগি জামু করে পুলিও মই না ঐ বগি জামু করে পুলি ঐ তোমাকে বিচাৰি ঘৰলৈ আহোতে ঐ ডকাইতে চলালে গুলি এই ৰবচোন ৰব বিহু পিছতো শুনিম আগতে কাপোৰ কানিখিনি ঠিক কৰি লওঁ হয় স্যার তাৰ আগতে অলপ ফেচ হলক মই ব্যৱস্থা কৰি আছো ঠিক আছে হ'ব দিয়ক ঐ পূর্ণিমা পূর্ণিমা এই নতুনকে সার আহিছে সাহাকা পকতা কৰিয়াম লগতে মালপোয়া কেটা মন আনিবি ওয়া অর্ডার দিছে সো পুলিশৰ চাকৰিত সুমুৱাই দিম বুলি আনি কাপোৰ ধোৱা বাচন ধোৱা চাহ কৰা এইবোৰ কামত আনি লগালে কেনেবাকে যদি পুলিশৰ চাকৰি নেপাওঁ ভিনিহিৰ মুখেৰে বিহুনাম বাহিৰ কৰি দিম বাপেকে দাস কওক এই পূৰ্ণিমাইনো কোন অ পূৰ্ণিমাই মোৰে ঘোল খালি ছোৱালী হয় নেকি মোৰ লগতে থাকে তাই পুলিশৰ চাকৰি এটা কৰা বৰ হেঁপা বাৰু এই চাহৰ ব্যৱস্থাটোতো হ'ল পিছে দাস খোৱাৰ ব্যৱস্থাটো কি হ'ব খবৰ দিলে হোটেলৰ পৰা আহি যাব নহয় ছাৰ আপুনি চিন্তাই কৰিব নালাগে আহা কোনে খাইহে সেইবোৰ ভাল ৰান্ধিব জনা ল'ৰা এজন বিচাৰক ঘৰখনে খাব লাগিব হ'ব ছাৰ সকলো ব্যৱস্থা হ'ব এই মাছে মাৰিবলৈ নিদো তোমাক যাবলৈ আই বোকা পানী লাগিব কাত ঐ কোরবাত কেনেবাকৈ শিঙি মাছে বিন্ধিব ঐ তোমার কুমলিয়াগাত স্যার মই অফিসৰ পৰা আহি আছো আপুনি অলপ ৰেষ্ট ভাল বাৰু চাউল কেইটা নিজে ধুই লবি দেখিছই নহয় চাহ বনাবলৈ অৰ্ডাৰ দিলে কোনোবা নতুন অফিচাৰ আহিছে হবলা অ নতুন ছেকেণ্ড অফিচাৰে তাৰ মানে জইন কৰিলেহি তই দেখিছনে বাৰু মানুহটো অ দেখিছো মালপোয়া কেইটামানো বনাব দিছে মই কিন্তু এতিয়া নোৱাৰো বিস্কুটকে দিম হেৰো এনেকৈ নতুন নতুন অফিচাৰবোৰ আহিলে অলপ আদৰ সাদৰ কৰিবিচোন কি জানিবা তোৰ চাকৰি পোৱা বাটটো মুকলি হয় এখেতেও চাকৰি দিব পাৰে নেকি চাকৰি এটাত সৰুৰ পৰা ডাঙৰলে সকলো অফিচাৰে হাত থাকে কি জানিবা এখেতে কিবা এটা হেস্ত নেস্ত কৰি দিব পাৰে তেনেহলে মালপোৱা কেইটামান কৰোগে ন কিমান আৰু এনেদৰে কোৱাৰ্টাৰে কোৱাৰ্টাৰে বগাই ফুৰিম পুলিশৰ পোচাক যোগাত সোমাই কিমান আৰু অঘৰি দৰি থানাই থানাই ঘূৰি ফুৰে নিজাকৈ এখন ঘৰ মৰম কৰিবলৈ এজনী পত্নী ডিউটিৰ মাজতে অকণমান সুখৰ আমেজ
ভগবানে এইবোৰ মোৰ কপালত নিলিখিলেই নেকি? কি বুলিনো মাতো, টোপনিয়ে গল হবলা। মনে বিচৰা মানুহজনক কেতিয়ানো বিচাৰি পাম? মই অফিচৰ পৰা আহি ঠিক এনেদৰে আৰাম কৰি থাকিম আৰু আৰু তাই হাতত চাহ লৈ পিছফালৰ পৰা মাত দিবহি। চাহ ল। তুমি পূর্ণিমাই? স্যার মোর নাম কিন্তু পূর্ণিমাই নহয় দে, এ ভিন্দে অকন বেশি বেশি করে। ও পূর্ণিমাই নহয় নাকি, তাহলে কি নাম তোমার? পূর্ণিমা পদ্মীঘ করে পু মধনিয়া ন তাত হসৈকার তারপর রে মতাকারে মা। পূর্ণিমা বড় ধুনিয়া নাম। কিবা করি আছা? নাই করা স্যার, পুলিশৰ চাকৰি কৰিম বুলি আহি ভিন্দেও ঘৰতে আছোহি। চাহ লওক। ইমান ধুনীয়া ছোৱালীজনী হৈ কিনো চাকৰি বিচাৰি ফুৰিব লাগে? মোৰেই মনৰ মানুহজনী হ'ব পাৰে দেখোন। ছাৰ কিবা ভাবিছে? নাই নাই মানে আপোনাক দেখিয়ে ধৰিব পাৰিছোঁ নহয়, ভাল মানুহ। আপুনিহে যদি কিবা এটা কৰিব পাৰে ছাৰ, ভিন্দুয়ে আজিলৈকে একো এটাকে কৰিব নোৱাৰিলে। প্ৰথম দৃষ্টিতে চিৰজীৱনৰ বাবে চাকৰি দিবলৈ মন কৰিছে, তুমি বা চাকৰিটো লোৱা নে নলোৱা? ছাৰে বেয়া নাপাব, আমাৰ ভিন্দু বৰ বিহু বলিয়া, অনবৰতে বিহুগীতকে জুৰি থাকে। এতিয়াৰ পৰাতো ময়ো বিহু বলিয়া হৈ পৰিছো। ছাৰে ধেমালি কৰিছে। ছাৰ আপুনি চাহ কাপ খাওক, মই এতিয়া আহোঁ। পূর্ণিমা জীবন লগৰি বিচাৰি গোটেই জীৱনটো বহু পথাৰ চহালো, এতিয়া কেঁচু খালোতে সাপে ওলাল যেন পাইছো। মরি যাম সসাকে তোমাক নাপালে, গুছি যাম সকলো এরি বহু দূরলে, ওই যান বহু দূরলে। নাপালে গুছি যাম সসাকে বহু দূরলে, ও যান বহু দূরলে। হাজার বার শিলতে মুর খুন্দিয়ালে, দুনা তুমি নাপাবা মোক জানানে। এবার ভাবি সাবা ওই দিন বা গড়িলে, বয়সো সলনি নোৱাৰো থাকিব মই তোমাক এৰি। দিন বা গড়িলে বয়সো সলনি নোৱাৰো থাকিব মই তোমাক এৰি। রাখিবা কেনেকৈ কোনি, রাখিবা কেনেকৈ
ল'ৰালী হ'লে কি নাম থ'ম? ল'ৰা হ'লে মিষ্টাৰ দাৰোগা, আৰু ছোৱালী হ'লে মিছ দাৰোগা। দিব পাৰো তোমাকে মৰমৰ প্ৰমাণ, কলিজাৰ ৰঙাতে যে লিখিম তোমাৰ নাম, হৈ যান লিখিম তোমাৰ নাম বোকা কপালতে, মৰমৰ বোলেৰে আঁকিব খোজো মই মুখে দূৰৰে, এবাৰ ভাবি চাবা ঐ তুমি পাৰি দিবা সুখৰে খেতে দি, মই তোমাৰ শ্ৰীমান তুমি শ্ৰীমতী, তুমি পাৰি দিবা সুখৰে খেতে দি, মই তোমাৰ শ্ৰীমান তুমি শ্ৰীমতী। তই আজিকালি এটা কথা মন কৰিছনে বাৰু? কি কথা? তোকে মুখে অচি ছাৰে বৰ হিংসা কৰিবলৈ লৈছে যেন পাওঁ। হিংসা? অঁ, ছাৰে আমাৰ হিংসা নকৰিলে এই এক্সিডেণ্ট হোৱা গাড়ীবোৰ ৰখিবলৈ পঠাই নে বাৰু? হেই, ফুটাকৈ এটা উপাৰ্জন কৰিবলৈ নাপাওঁ? চাওঁ সাধাৰণ দে, পৰিয়ালটো চলাবলৈকে বৰ মুস্কিল হৈছো। এইদৰে দিনৰ দিনটো বিহু ধান্দাত থাকিলে ক'ৰ পৰা ভাল ডিউটিত লগাব? ছাৰৰ ঠাইত মই হ'ব লাগিছিল, একেদিনাই তোক চাকৰিৰ পৰা চাচপেণ্ড কৰালোহেঁতেন। সেইকাৰণেতো লাইফত একো কৰিব নোৱাৰিলি, মোৰ লগত ডিউটি মাৰি থাকোঁতে গ'ল। অঁ, ইয়াত তামোল চুবাই কথাৰ পাৰ কথা থাকিবনে? ডিউটিৰ কথা পাহৰিলা নেকি? নহয় মানে ছাৰ, বিহু মৰাৰ আগে আগে নাচনীয়ে হাঁচতিৰ পৰা তামোল এখন খুওৱা দি তাই মোক এখন খুৱাই লৈছে। নহয় ছাৰ, মই দিয়া নাই নহয়, খুজিছে কাৰণেহে দিছো। হ'ব এতিয়া, ধেমালি কৰি থাকিব নালাগে, ডিউটিত লাগাগৈ। হয় ছাৰ, সেইটো কথাকে এইমাত্ৰ মই ভাবিছিলো। সাবিত্ৰী বল। বেচেৰাহঁত এই বয়সতনো কি ডিউটি কৰিব? বাইদেউ, মানুহটো বেয়া নহয় যেন লাগিছে, বুজিছ? দেখাই শুনাইতো ভালেই, কথাই বতৰাইও ভাল। তই আকৌ চাকৰি লাগে চাকৰি লাগে বুলি লেনচেনাই নাথাকিবিগৈ, মৰম লাগিলে নিজে দিব নহয়? হা, মৰম লাগিলেহে দিব? এই মই আকৌ মৰম চৰম লগাব নোৱাৰো নহয়, ডাইৰেক্ট এবাৰ ক'লোৱেই, দিলে দিব নিদিলে নাই। অঁ, চাকৰি হ'বলা দোকানৰ গজা চিঙৰা পাইছ, মন গ'লেই বিলাই দিব, নিয়ম কিছুমান থাকেতো। চাকৰি এটা পাবলৈ যে এইবোৰো কৰিব লাগে ভবাই নাছিলোঁ। চাকৰিটোৰ আশাতে গাঁৱত আইবু পাই কেৰি তহঁতৰ কোৱাটাৰত থকা আজি পাই দুমাহেই হ'ল, আৰু বা কিমান দিন থাকিব লাগে? হ'ব দে, কপাল থাকিলে কিয় নাপাবি, নতুন ছাৰজনে আহি কিজানি তোৰ ভাগ্যখন মুকলি কৰেই। পুলিচৰ চাকৰি এটা কৰিবলৈ মোৰ যে কিমান হেঁপাহ, জোতা, ছাৰ্ট, টুপি, পেণ্ট, মোক বাৰু কেনেকুৱা লাগিব বাইদেউ? গুড মৰ্ণিং ছাৰ। মৰ্ণিং, আপুনি তাৰমানে সাজু? হয় ছাৰ, ডিউটি কৰিম বুলি আহিছোঁ, ডিউটিৰ লিষ্টখন দেখুৱাওক।
ৰব, আমাৰ ট্ৰেকাৰখন গেৰেজত পঠিয়াইছো, আহি পালেই এটা পেট্ৰলিং ডিউটি মাৰি আহিব। হ'ব ছাৰ। সাবিত্ৰী, কি ডিউটিডাল কৰিব, যিহে গৰম পৰিছে, মূৰত এনে চুলি নাই গোটেইকেইডাল যাব, বুজিছ? যদি নিয়াচোন এক টকা খুজিছো, পাপিয়ন নয় বিকা মাগিছো। ও কাকতি, মই করিছো চরণতে ধরিছো, পাপিয়ন নয় বিকা মাগিছো। ও হয়তো ইহত কিটা দিন আর লখায় হব। ওই ইহত কিটা কেতিয়া পাই রূপ ধারণ কইলে? আচ্ছা, যদি দিয়কচোন এক টকা খুজিছো, পাপিয়ন নয় বিকা মাগিছো। বলছুন, ধরিলে আসল কথা উলাই যাব। ও কাকতি, মই করিছো চরণতে ধরিছো, পাপিয়ন্দয় ভিক্ষা মাগিছো। আচ্ছা, যদি দিয়কচোন এক টকা খুজিছো, পাপিয়ন্দয় খুঁজিছে। দেখা পাবিয়ে নহয়, ভগৱানে আমাৰ দুজনকে চকুৰে দেখাৰ সৌভাগ্যখন নিদিলে দাদা। হয়নে? চাইদলে বোলক, আমাৰ ইজ্জতৰ কথা আছে নহয়। বাইদেউ ভাল নহয়, ভাল বেয়া গম পাবি নহয়। ফকৰ নিচিনাকে ৰূপ ধাৰণ কৰিলি যে, হালে জেলৰ পৰা ওলালি কেতিয়া? চাৰিদিনমান হল বকুলদা, জেলৰ পৰা আহি ঘৰতো মন বহা নাই, একো কামতো হাত দিব পৰা নাই। জেলত যেনিবা ভাতকেইটাকে চলি আছিল, এতিয়া খাম কৰ পৰা? কামনো নাইকিয়া হল নহয়, সেইকাৰণে এইটো ৰূপ লৈছো আৰু বাইদেউ। মাথাটো তহঁতৰ কম নহয়, ক'ৰবাত চিনেমাই তিনেমাই চান্স পালিহেঁতেনো? ধৰিছ যদি এইটো বেপাৰতে ধৰি থাক, নতুনকৈ ছেকেণ্ড চাৰ আহিছে, কিবা কেছত ফচিব লাগিলে উদাই নেৰে। অ হয় নেকি, ছাৰ লগত চিনাকিটো হৈ আহিব লাগিব নে কি ক? পিছত থানালৈ পাক এটা মাৰিম দিয়ক বাইদেউ, মিলাব লাগিব। ছাৰৰনো এইখিনিতহে জোতাৰ ফিটাডাল মাৰিবলগীয়া হ'লনে? ঘৰে পালেগৈহেঁতেন দেখোন, সুযোগ এটা পাইছ, দেখা দে গৈছোন মুখখন। এনেকৈ আহোঁতে যাওঁতে দেখিলেহে মন কোমলিব, ভাবিব বেকাৰ ছোৱালী, চাকৰি এটাকে দিওঁ। যা যাচোন। অ বাইদেউ, কি কথাটো বেয়া হ'ব নেকি? ভাল বেয়া বিচাৰ কৰি থাকিব নালাগে, যা যা। তাই চাগৈ মই অফিচৰ পৰা অহালৈকে বাট চাই আছিল। এনেকৈ উঠা থকাই আহি মোলৈ থৰ লাগিছো আৰু, অন্যতো কোনো কাৰণ থাকিব নোৱাৰে।
ভাইৰ অন্তৰত সোমাই পৰিছো। কি যে এক মিঠা অনুভৱ। মই চাগে তেখেতক মৰম লগাব পাৰিছো, সেইকাৰণেহে ইমান ধুনীয়াকৈ হাঁহিটো মাৰি গ'ল। আৰু কেইদিনমান গ'লে আৰু মৰম লগাব পাৰিম। এইবাৰ কোনেও ৰখাব নোৱাৰে, চাকৰি হ'বই খাতাই। মানে ছাৰ কথা এটা কম কম বুলি ভাবি আছিলো, পিছে সুবিধাহে পোৱা নাই ছাৰ। কি কথা? মানে মই অকলে কোৱা কথা নহয় ছাৰ, ষ্টাফৰ সকলোৱে কৈ আছে। ঐ নকওঁ কিয়? নহয় মানে ছাৰ, খানা খানা নহয় ছাৰ, খানা নহয় ছাৰ, মানে চতে গৈয়ে গৈয়ে নতুন ছেকেণ্ড ছাৰ পালেহি। এই হ'ব হ'ব দাস, এতিয়া বিহু চিহু গাব নালাগে, ডাইৰেক্ট কথাটো কৈ দিয়ক। মানে ছাৰ, ছেকেণ্ড ছাৰ জইন কৰা দুদিনেই হ'ল, গতিকে উক্ত কাৰণতে আমি সকলোৱে মিলিজুলি ভোজ ভাত এসাঁজ খাওঁ বুলি ভাবিছিলো ছাৰ, কচোন। হয় ছাৰ, সদায় ডিউটি, কোৱাটাৰ ডিউটি। আমাৰ পুলিচৰ আৰু ফূৰ্তি ফাৰ্তা এটা কৰিবলৈ মন যায়, দিয়কচোন ছাৰ। কথা সেইটোৱেই, এই তাকে ক'বলৈ যাওঁতেনো ইমান থেৰু গেৰু কৰিব লাগেনে? ছাৰ বা পাৰ্মিশ্যনটো দিয়ে নে নিদিয়ে? তাৰমানে সকলোৰে মন আছে। হয় ছাৰ, হয় ছাৰ, ঠিক আছে। মই তেখেতলৈকে ৰৈ আছো, তেখেতক আহিবলৈ দিয়ক, তেখেতকতো জনাবই লাগিব। হ'ব ছাৰ। ছাৰ মোলৈ ৰৈ আছিল নেকি? দেৰি হোৱাৰ কাৰণে বেয়া নাপাব। নাই পোৱা নাই পোৱা, ৰ'ব, এখেতসকলৰ বোলে আপোনাক কিবা এটা ক'বলগীয়া আছে। মোক কি কথা? কথা মানে ছাৰ অকণমান ধা ধমোলা আৰু। অচি ছাৰে আপোনাক ক'বই। মই ঠিক বুজা নাই। মানে বৰুৱা, এখেতসকলে আপুনি জইন কৰা আনন্দত এটা ভোজ ভাত খাবলৈ বিচাৰিছে। হয় নেকি? ভালেই কথা। ভোজ ভাতৰ লগতে নাচ গানো হ'ব ছাৰ, মোৰ বিহু পাৰ্টি ফিটিং আছে, মাতি দিম নহয়। বিহু পাৰ্টি কোন? ছাৰ দিন লখাই ডাবলিউটি আছে নহয়। হয় ছাৰ, জেলৰ পৰা ওলাই দুয়োটাই ঢিটিঙালি কৰি ফুৰিছে। বাৰু যি কৰা কৰা, মুঠতে ভাল হ'ব লাগে। বলক। ইয়েছ ছাৰ। সাবিত্ৰী, খানা জমি গ'ল। কেঁচা চৌপাত ৰে ঐ তামোল পাণৰ টোপোলা ঐ গণকক চুৱাবলৈ যাম ও দেও গণ মিলিছে ঐ এ ৰাখি গণ নিমি ৰংঘৰৰ বাকৰিত মইনা কোনেহে পেপা বজালে মইনা, কোনেহে পেপা বজালে মইনা, বিহু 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 লাগিছে গা। তোকেহে জানো, তোকেহে জানো কিবাহে পায়।
আৰৰ দেখোন সদায় আমাৰ ঘৰৰ সন্মুখতহে জোতাৰ ফিতা খোলে। ৰহ বাপেকে, আজি কৰি আছো কৰাটোকে। এই কি চুৰৰ নিচিনাকে জমি আছা হা? ছাৰ দেখোন Oh
सर क्या प्रॉब्लम दस आपना ड्यूटी के तहत सर दोपहर 12 पे आसे घरते आसे जदी मानु हेता लगाय ए घर वस्तु बिलक थनथित करी सफा करै थबसुन हबो सर आपने चिंता न करबो आ मारिशिली न डबाले पिटी पिटी आंगुली भराय भराय एटा पाली मदा तो मांस तो बादे हाग दलो तो पुआ तक नु पहो थेना कैंपस कुकु गिताय ओ चले कि थाकुते गोल एटा बोरी किनि बोले पैसा नाय कासकल दुता से पुरी दु ताके खा रो सुन तु भका हिमाय न थाकिबि त निजे कुआ नसिली बहुत दिन मुरत आखास भलके खाबोले पाइसो खाइला बुली हे कोलु बुलिए गाहुरिया गिलादि गिलिबो लागे ने हा असलते की जानो लखा काटी बहुत दिन होल ए इंजिन तो तेल मसलार खुआत पुआय ना काली हथाते पाए मिस फायर मारिले मुठा पक बेमा तो खुन काले भाल कोइलो पुरोना धन्ना राखौ नझोइले खाबि कितु आजि बार म अकले चलाय दिम की अपना जूता चोरी होल एने कोई कैंपासर भितरत क्वार्टर और बारांडार पर चोर करिबोले कोन चोरे हाहक करिबो चोर निश्चय याले आजा करा मानुए हबो सर कथा तो बड़ लाज लगा होल आमार बस्तु जदि चोरे चोर करिनिए तेतियाले राइजर अवस्था की हबो मान्य जोता सुर एटाके धरिबो नोवारिले डांगर डांगर सुर केनेकै धरिबो अंतरखने सुर करनिला हेतुतु धरिबोइ नोवारिले नोवारिलु बुली कले नहब नहाय पुलिसआ साकरि करिबोले हले रातिपुआ रातिपुआ 10-20 किलोमिटार दौरिबो पारिबो लागिब आन दफुत जपियाबो पारिबो लागिब চাকৰি এটা পাবলৈও যে ইমান কষ্ট কাৰোবাক মৰমো লগাব লাগিব দৌৰিবও লাগিব জপিয়াবও লাগিব কি যে ঝামেলা চাকৰি এটা পাবলৈ হ'লেতো সেইখন কষ্ট কৰিবই লাগিব সেইদিনাখন থানাত এছ ডি পিঅ' ছাৰে তোৰ নাচাই খুব ভাল পালে আৰু সেইটো চেগতে তোৰ কথাটো মই ছাৰক ক'লো নহয় মোৰ কোনটো কথা তই পুলিচৰ চাকৰি কৰিবলৈ ঠেং দাঙি থকাৰ কথা আগ সঁচানে তেখেতে কি বুলি কলে তেখেতে তোক ৰাতিপুৱা ৰাতিপুৱা দৌৰ জাপা দি অভ্যাস কৰি থাকিবলৈ কৈছে হয় নেকি অ বাইদেউ কাইলৈ পৰা আৰম্ভ কৰি দিওঁৱে নেকি কৰ আকৌ দৌৰিব নোৱাৰিলে লাজত পৰিবি নহয় ঠিক আছে বেচেৰীজনী পুলিচৰ চাকৰি এটা কৰিবলৈ তাইৰ যে কিমান হেঁপাহ আপোনাৰ ওপৰতে সকলো আশা আৰু সকলোখিনি শিকাই বুজাই দিব লাগিব লং জাম্প মাৰিব পাৰিব জানো নেজানো নহয় ছাৰ
ওচৰলৈ আহ, দেখুৱাই দিম। এনেকে নহয়, এনেকে তুমি প্ৰথম বাওঁ ভৰিখন আগবঢ়াই দিয়া। এইখন এইখন হাতখন এনেকে ধৰা, এনেকে হ'ব হ'ব দিয়া। এতিয়া জপি এই ৰব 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 ওৱান টু থ্ৰী। জোতাযোৰ কিয় চুৰ কৰিছিলা? জোতা মই ক'ত চুৰ কৰিছিলো? জোতা বাৰু বাদ দিয়া, অন্তৰখন চুৰ কৰি নিলা কিয়? ঐ মৰি যাম সঁচাকৈ তোমাক নাপালে, হে মৰমই তোকে ঐ নাপালে, মৰমই হমেলাং কানিয়া, মৰমই হমেলাং কানিয়া, মৰমই তোকে ঐ নাপালে। হে মৰমই তিনি হাতী কণি, তিনি হাতী কণি ৰাখি, হে মৰমই যদি মন নিদিয়, মৰমই যামে গৈ বনলৈ, মৰমই যামে গৈ বনলৈ, হে মৰমই হমে গৈ হাতীৰে, হমে মই হাতীৰে মাও, মৰমই তোকে চিন্তা কৰি, মৰমই টোপনি নাহিলে, হে মৰমই টোপনি নাহিলে, মৰমই তোৰে ঐ চিন্তাতে, হে মৰমই বুকুত কুচা পিন্ধা, বুকুত কুচা পিন্ধা কৰে, ঐ মৰ মৰ জান হাহৰে ঐ ভিতৰত, মৰ মৰ জান পগিনো হা দুনিয়া, মৰ মৰ জান পগিনো হা দুনিয়া, মৰ মৰ জান হাহৰে ঐ ভিতৰত, মৰ মৰ জান হালি কি ঐ দুনিয়া, হালি কি ঐ দুনিয়া তো, ঐ মৰ মৰ জান সংসাৰৰ ভিতৰত, মৰ মৰ জান তুমি যে বৰ ধুনীয়া, মৰমই ৰাতি সামাজিকত, মৰমই সদায় তোকে দেখো, মৰমই সদায় তোকে দেখো, মৰমই ৰাতি ৰাতি সপোনত, হে মৰমই থাক মোৰ কাষতে, থাক মোৰ কাষতে ৰৈ, মৰমই ইকানে সিকানে, মৰমই বাগৰি পৰিলে, মৰমই বাগৰি পৰিলে, মৰমই ইকানে সিকানে, হে মৰমই তোৰে মোৰে প্ৰীতিৰ, তোৰে মোৰে প্ৰীতিৰ কথা, হে মৰমই যাকে ভালে দেখো, মৰমই তোৰে ছবি দেখো, হে মৰমই তোৰে ছবি দেখো, মৰমই যাকে ভালে দেখো, মৰমই প্ৰেমৰে ভিখাৰী, প্ৰেমৰে ভিখাৰী মই, মৰ মৰ জান পৰ্বতৰে খেলে ৰে, মৰ মৰ জান খিলানো খেলিছিল, মৰ মৰ জান খিলানো খেলিছিল, মৰ মৰ জান পৰ্বতৰে খেলে ৰে,
বুঝিছে পলিটিচিয়ান বুলি কলে বেয়াও পাওঁ পলিটিক্স নকৰিলেও নহয় বুঝিছে এনেকৈ চলিয়েই আছো আৰু চলি থাকিব নে কি কয় তেনেহ'লে দাদা কেছটো কেনেকৈ হেণ্ডেল কৰোঁ আপুনিয়ে কিবা এটা উপায় দিয়ক চাওক কেছটোত যিহেতু পাব্লিকৰ প্ৰেছাৰ আছে হোৱাই নোহোৱাই কেইজনমানক লকআপত ভৰাই দিয়ক দুদিনমানৰ পাছত চব ঠাণ্ডা হৈ যাব এইখিনিলৈকে বাৰু বুজিলোঁ কিন্তু আপুনি ইমান চিন্তা কৰিছে কিয় মই কেলৈ আছো সমাজ সেৱাই মোৰ ধৰ্ম মানে ওপৰ মহলক মই মেনেজ কৰি দিম চাওক হাপু মৰক লাঠিও নেভাঙক নে কি কয় অ পূৰ্ণিমা দেখোন হয় ছাৰ ভিনদেউ বিচাৰি আহিছিলোঁ বিশেষ জৰুৰী কাম এটা আছিল অ তেখেতটো এতিয়া ডিউটিলৈ ওলাই গৈছে ঠিক আছে হ'ব ছাৰ মই আহোঁ এওঁ কোন চিনি নাপালোঁ এওঁ আমাৰ বকুল দাসৰ খোলখালীয়েক ইয়াতেই থাকে অ পূৰ্ণিমা এখেত আমাৰ এই অঞ্চলৰ বিখ্যাত ব্যক্তি অনাদি চৌধুৰী নমস্কাৰ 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 ইয়াতে থাকি কিবা কৰি আছা নাই ছাৰ কিবা এটা কৰিম বুলি আশা কৰিয়েই ইয়াতে আছো কিন্তু একো এটা হোৱাগেহে নাই মানে মানে দাদা এওঁ আমাৰ ডিপাৰ্টমেণ্টৰ এটা চাকৰি কৰাৰ বৰ মন ও হয় নেকি হয় ছাৰ পূৰ্ণিমা দাদাক লগ পাইছা যেতিয়া সকলো কথা জনাই দিয়া ওপৰ মহলত দাদাৰ সকলোৰে লগত ভাল ছাৰ আপোনাক লগ পালো ভালেই হ'ল কিবা এটা চাব আৰু ছাৰ ঠিক আছে সমাজ সেৱাই মোৰ কৰ্তব্য চাম বাৰু পাছত তুমি লগ কৰিবা দেই ধন্যবাদ ছাৰ ঐ বেলিয়া সুধান পানীয়ে মাৰিলে ঐ ওপৰে উৰিলে মামি চৰাই চিৰিকটিয়ে সবে কৰে প্ৰীতি ঐ তাৰো মানুহলো আমি কি হ'ল নাচিবা কি আহিছে যে আমাৰ ইণ্টাৰভিউ কেতিয়া হ'ব সময়ত জানিবি নহয় মইতো চেষ্টা কৰিয়ে আছো সোনকালে হ'লে ভাল আছিল কিয় ভাল মই দৌৰা আৰু জাপ মৰা প্ৰেক্টিচ কৰি আছো নহয় ক'ত আমাৰ ঘৰৰ কাষতে ঘৰৰ কাষত কাৰ লগত ছেকেণ্ড ছাৰে শিকাই দিছে ছেকেণ্ড ছাৰে ৰচোন ৰ কি পিন্ধি গৈছিলি এনেকুৱা কাপোৰ দেখিবি হুঁচিয়াৰ আমাৰ অফিচাৰ হ'লেও হাফ পেণ্ট পিন্ধি প্ৰেক্টিচ কৰিবলৈ নাযাবি শোভা নাপায় ছেকেণ্ড ছাৰ তেনেকুৱা প্ৰকৃতিৰ মানুহ নহয় দিয়ক মই তলে তলে মানুহ ফিটিং কৰি আছো নহয় চাকৰি লৈহে এৰিম কিন্তু কথা কৈছে চোৱা মতা মানুহৰ আদিপাত তাই একেদিনাই পঢ়ি শেষ কৰিবলৈ আহিছে দাস কি হ'ল কি হ'ল মানে মানে ছাৰ মানে বিহু আনন্দীয়া বিহু বিনন্দীয়া ঐ কুলি কুমলীয়া মাত ঐ অতিকৈ চেনেহৰ অসমীয়া বিহুতি ঐ বিহু গ'লে বিনা বাকাক বিহু গাই হ'লনে হ'ল ছাৰ এতিয়া আচল কথাটো কোৱা মানে ছাৰ বিহুটো পালেহি মই কি কৰিব লাগে ছাৰ বিহু বুলি দুদিনমান ছুটি লাগে নহ'ব ছুটি পুলিচৰ মানুহকে যদি ছুটি দিওঁ ডিউটি কোনে কৰিব কাইলৈ কিবা এটা হ'লে কোন ফচিব পিঠা পনা যি লাগে তাকেই আনি দিম বিহু ইয়াতে পাতিবা মুঠতে ছুটি খুজি মোক কোনো দিগদাৰ নিদিবা যোৱা হ'ব ছাৰ
অসমীয়া লোক সংগীত আৰু আধুনিক গীতৰ ক্ষেত্ৰখনত প্ৰতিভা আৰু অধ্যৱসায়ৰ দ্বাৰা অসমবাসী শ্ৰোতা সমালোচকৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হোৱা নৱপ্ৰজন্মৰ জনপ্ৰিয় শিল্পীসকলৰ ভিতৰত অন্যতম হ'ল কৃষ্ণমণি চুতীয়া। কৃষ্ণমণি চুতীয়াৰ নতুন চিন্তাৰ এক নতুন ফচল বাস্তৱ। মুক্তির ভাবে ক্ষণ গণিছে যশস্বী নাট্যকার পরিচালক মুনীন বৰুৱাৰ কাহিনী চিত্রনাট্য সংলাপেরে একে নামের এখন ভিডিও ছবি বাস্তব কৃষ্ণমণি চুতীয়া এক নতুন সপোন। আজিৰ পাছত কব লগ কৰিবলৈ পুৰা এক ঘণ্টা দেৰিকৈ আহিম। ৰবাচোন ৰবা, বুজিবলৈ চেষ্টা কৰা। সেই ডিউটি শেষ কৰি পুলিচয়ো চোৰৰ দৰে পলাই পলাই যে এইখিনি পাইছোহি। এতিয়া মই তোমাক কিয় মাতিছো সেইটো জানো নুসোধা। কিয়? আজি তোমাৰ লগত আলোচনা কৰি মই এটা সিদ্ধান্ত ল'ম বুলি ভাবিছো। সিদ্ধান্ত কিহৰ? আমাৰ ভৱিষ্যতৰ কথা, বিয়াৰ কথা। বিয়া? অঁ, তোমাৰ বাইদেউ ভিন্দৰ অনুমতি লৈ মই তোমাৰ মা দেউতাৰ ওচৰলৈ যাম বুলি ভাবিছোঁ। কিন্তু মই এতিয়াই বিয়াৰ কথা ভবা নাই। কিন্তু কিয়? মই আই বোপাইক নিজে কিবা এটা নকৰালৈকে উভতি নাহো বুলি কৈ ওলাই আহিছিলোঁ, গতিকে একো এটা নকৰাকৈ এনে এটা সিদ্ধান্ত। কিন্তু পূৰ্ণিমা, আজিৰ যুগত চাকৰি পোৱাটো ইমান সহজ কথা নহয়। কেৱল পঢ়া শুনা থাকিলে চাকৰি এটা নাপায়, আৰু বহুত কিবা কিবি লাগিব। আপুনি চিন্তা নকৰিব। অহ, সিদিনা থানালৈ যাওঁতে মই এজন মানুহক লগ পাইছিলোঁ। কাৰ? অনাদি চৌধুৰী। বৰ ভাল মানুহ। তেওঁ মোক চাকৰিটো পোৱাত সহায় কৰি দিম বুলি কথা দিছে। ঠিক আছে, তুমি যি ভাল দেখা তাকেই কৰিবা। কিন্তু পৃথিৱী সলনি হ'ল। তুমি চিনি পোৱা বুজি পোৱা ভাল মানুহৰ মুখৰ ৰং সলনি হ'বলৈ বেছি সময় নালাগে। যি কৰা ভাবি চিন্তি কৰিবা। আচুনা, অ সংগীতা, আহ। আমি একেখন জিলাৰ ককাই ভাই নহয় জানো? আহ। ককাই ভাই বুলি ভাবো কাৰণে একো নখোদাকৈ ইয়ালৈ ফনফনা আহি আছো। অঁ ছাৰ, এতিয়া কওকচোন, আমাৰ তিনিটাক ইয়ালৈ অনাৰ উদ্দেশ্য বা কি? উদ্দেশ্য মই কৈছোঁ, শুন, তহঁতে আমাক এটা সহায় কৰি দিব লাগে। সহায়? আমি আকৌ কি সহায় কৰিম? আমি অলপ বিপদত পৰিছোঁ, তহঁতে সহায় কৰিলেহে আমি উদ্ধাৰ পাম। ছাৰ, আগতে বিপদটো কি কওকচোন বাৰু? ওপৰৰ পৰা অৰ্ডাৰ আহিছে, দুই তিনিজন মানুহ কিবা এটা কেছৰ কাৰণে লকআপত ভৰাব লাগে। অঁ, কেছ ঠাণ্ডা হ'লে এৰি দিয়া যাব। ছাৰ, আমি নোৱাৰিম নহয়, আমাৰ খোৱা বোৱা। খোৱা বোৱা দিম নহয়, সপ্তাহত এদিন মাছ দুদিন মাংস। খোৱা বোৱাটোনো কি কথা ছাৰ, টকা পইচাটোহে আচল কথা। ঠিক আছে, তহঁতক দৈনিক হাজিৰাটো দিয়া যাব। অ', তেতিয়াহ'লে আমি ৰাজি ৰাজি আছো। হৈ আহ বিতনা। বল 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 বল। আ বকুল কাইদা, মোক কিন্তু ৰাতিপুৱা সদায় গাখীৰ লাগিব দেই, কৈ দিছোঁ। আ মোকো কিন্তু সদায় সদায় হৰলিক্স দিব লাগিব। ঘৰত চাহ একাপ খাই নোপোৱা গীতাই গাখীৰ হৰলিক্স লাগে। অ বকুল কাইটি, কি হ'ল? তুমি চাৰিআলিফালে যাবা নেকি? যাম, কিয়? এই যোৱা যদি মোলৈ মিঠাপতি 120 টকা লৈ আহিবাচোন। চুপ।
আহা নিজৰে ঘৰ বুলি ভাবাছোন কিন্তু স্যার ভিতৰলৈকে লৈ আহিলে যে এইবোৰ কথা যতে ততে পাতিব নোৱাৰি নহয় বহা বহা আকৌ চোৱা তোমাৰ চাকৰিটো খাটাং বুলিয়ে ধৰি লোৱা মানে ছাৰ মোৰ আশাটো পূৰণ হ'ব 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 কিয় নহ'ব সকলোৰে আশা পূৰণ হ'ব লাগে বুজিছা যেনেকৈ তোমাৰ কিছুমান আশা আছে মোৰো কিছুমান আশা আছে ছাৰ আপুনি গাত কিয় ধৰিছে মই চাকৰিৰ কথাহে ক'বলৈ আহিছো তাকেইতো চাকৰিৰ কথা এনেকুৱা কোমল বিছনাত শুই শুই পাতিবলৈহে ভাল ছাৰ সেইবোৰ আপুনি কি কৰিছে হেই দিয়ক বুলি কৈছো নহয় হেই দিয়ক হেই দিয়ক মোক সকলো বস্তুৰে বিনিময় থাকে ময়ো বিনিময়হে বিচাৰিছো হেই দিয়ক মোক হেই দিয়ক এয়াই তোৰ সমাজসেৱা মই ঠিক অনুমান কৰিছো এতিয়াৰ পৰা এই ছোৱালীজনীৰ স্বীকাৰোক্তিৰ ভিত্তিত তই লকআপৰ ভিতৰত পুলিচৰ সমাজসেৱা ল'বলৈ সাজু এইবোৰ কথা দুখ কৰি এতিয়া জানো কিবা লাভ হ'ব ছায়াটো তোক বুজাইছে এতিয়াৰ পৰা সেইবোৰ কথা চিন্তা কৰি মন বেয়া কৰি নাথাকিবি মানুহ যে ইমান নিজ হ'ব পাৰে মই কেতিয়াও ভবা নাছিলো মোৰ সকলোবোৰ আশা শেষ হৈ গ'ল বাইদেউ সকলোবোৰ সপোন ভাঙি গ'ল ৰ'বা তুমি তেনেকৈ কিয় ভাবিছা আরে মানুহৰ জীৱনটোত যদি দুখ সংঘাত নাহে তুমি জীৱনটো থাকিবা কেনেকৈ চোৱা আজি তুমি বিয়াৰ সন্মুখীন হৈছা আৰু কাইলৈ তুমি ভালৰ সন্মুখীন হ'বা আপুনিতো মোৰ ঘৰখনৰ বিষয়ে সকলো কথা জানে নিজেই নিজৰ ভৰি থিয় দিম বুলি ঘৰৰ পৰা এদিন ওলাই আহিছিলো এতিয়া উভতি গৈ আই পিতাই কি বুলি মোক দেখুৱা এইখিনি ক'বলৈ তোমাৰ বাইদেউ আছে নহয় ভিনদেউ আছে ছাৰে ঠিকেই কৈছে মনত সাহস গোটা আৰু ভৱিষ্যতটো বেলেগকৈ চিন্তা কৰ এই পৰিস্থিতিত মই আপোনালোকক এটা কথা খোলাখুলিকৈ ক'ব খুজিছো ছাৰ পূৰ্ণিমা আৰু মোৰ মাজত এক গোপন বুজাবুজি হৈছে আৰু আপোনালোকৰ যদি কোনো আপত্তি নাথাকে তেতিয়াহ'লে মই পূৰ্ণিমাৰ মাক দেউতাকৰ অনুমতি লৈ তাইক এটা চাকৰি দিব খুজিছোঁ ছাৰ মোৰ কথাটো বুজা নাই এই মুহূৰ্তত মই আপোনাৰ ছাৰ হিচাপে নহয় মই আপোনালোকক এটা প্ৰস্তাৱ দিব খুজিছোঁ মই পূৰ্ণিমাক বিয়া কৰিব খোজোঁ মানে ছাৰ ঐ ইয়াতকৈ তোক এতিয়াৰ পৰা মই আপোনাৰ ছাৰ নহয় মই আপোনাৰ শালপতি
मैं तुमक जी चाकू दु खुजी से चाकू रिटायरमेंट ना जीवन शेष मुहूर्त चाकूरी तुम प्रतिश्रुति दिवाने मात्र यू जन्मे ननम जन्म से चाकरी फाली साले बुकु फाली साले बुकु दारा हेला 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 तो खड़े बुकुले मोरम पढ़े तुम्हाले बुझाने प्रतिक्षणे अभिमान नो कोडे बाहरो कथाते नो खुनी बानर कथा ही अदाहे चली पाया चली बातुनी आखा भरा मोर मनरे बागीचात तुमी फूल पारी जात तुमी फूल पारी जात तुमी फूल पारी जात जुए देखे सगा मोरे उरे नो जाके जाके मोयो मोरो दिने निखाय तुमारे भावो नाते मोरो मोरे खसाय ना जोरे के सिंगे नदी शुकाय जाब बरखुण नहले पहाड़ खही जाब धुमुहार कूबते एकुए नरब जानोई तुमी नहले मुआरु थाकिब जाना पाहरी गले देखिबा देखिबा तुमी तुमाक माथु फाली साले बुकु फाली साले बुकु फाली साले बुकु फाली साले बुकु।